যুদ্ধ সমাধি ক্ষেত্ৰ। দ্বিতীয় বিশ্বযুদ্ধত প্ৰাণ আহুতি দিয়া 200 জোৱানৰ সমাধি বহন কৰি আছে ডিগবৰ সমাধি ক্ষেত্ৰই। পৰাই আছে দেশৰ বাবে প্ৰাণ আহুতি দিয়া বীৰ সেনাৰ অমৰ গাথা। কেৱল ভাৰতৰেই নহয়, কমনৱেলথ দেশসমূহৰ লগতে আমেৰিকা যুক্তৰাষ্ট্ৰ, ইটালী আৰু বেলজিয়ামৰ জোৱানৰ সমাধি আছে ডিগবৰ এইখন যুদ্ধ সমাধি ক্ষেত্ৰত। তিনিচুকীয়া জিলাৰ ডিগবৈৰ লিডু পথত থকা এইখন যুদ্ধ সমাধি ক্ষেত্ৰ ভৌগোলিকভাৱে ম্যানমাৰ সীমাৰ নিচেই কাষত আছে। দ্বিতীয় বিশ্বযুদ্ধৰ শ্বহীদৰ স্মৃতি যুগমীয়া কৰি সেই সময়ত কমনৱেলথ ৱাৰ গ্ৰেভছ কমিশ্যনৰ তত্বাৱধানত এইখন যুদ্ধ সমাধি ক্ষেত্ৰ গঢ় লৈ উঠিছিল। পৰৱৰ্তী সময়ত এই সমাধি ক্ষেত্ৰলৈ তিনিচুকীয়া, মাৰ্ঘেৰিটা, লেখাপানী, যোৰহাটৰ লগতে লিডু আদি অঞ্চলৰ পৰাও শ্বহীদৰ সমাধি স্থানান্তৰ কৰা হয়। এইখন যুদ্ধ সমাধি ক্ষেত্ৰত থকা 200 সমাধিৰ 194টা চিনাক্ত আৰু 6টা সমাধি অচিনাক্ত আজিও। এইবিলাক আমাৰ ইয়াৰেই নহয়, পৃথিৱী বুলি ক'লেও বেয়া নহ'ব, কাৰণ বহুত দূৰ দূৰণি সৈন্য সমান্ত আছিলে, তেখেতসকল শ্বহীদ হৈছিলে আৰু তেখেতসকলৰ নাম ইয়াত চিৰস্মৰণীয় বুলি ক'ব পাৰি, লিপিবদ্ধ কৰি ৰাখিছে। আৰু ইয়াৰ দেশ বিদেশৰ য'ৰ পৰা ত'ৰ পৰা আহে, আমাৰ ৰাছিয়াৰ পৰা আহে, আমেৰিকাৰ পৰা আহে, কোন কোন আহে ইয়াত থাকেহি। বিশ্বৰ বিভিন্ন প্ৰান্তৰৰ পৰা এইসকল শ্বহীদৰ আত্মীয়ই আজিও আহি শ্ৰদ্ধাঞ্জলি জনায়। আনহাতে প্ৰতি বছৰে নৱেম্বৰ মাহৰ দ্বিতীয়টো দেওবাৰে এইসকল বীৰ যোদ্ধাক শ্ৰদ্ধাঞ্জলি জনাবলৈ সেনাৰ উচ্চপদস্থ বিষয়াসকল ডিগবৈৰ যুদ্ধ সমাধি ক্ষেত্ৰলৈ আহে। নৱেম্বৰ মাহৰ দ্বিতীয়টো দেওবাৰে ইয়াত শ্বহীদ দিৱস পাতে আৰু ইয়াত IAC-এ বহুত সহায় সহযোগ তেখেতসকলে আগবঢ়ায় আৰু প্ৰায় 15-20 দিনৰ আগতে কাম কৰায়, গোটেই চাফ চিকুণ কৰি ৰং চং দি পৰিষ্কাৰ কৰে। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ভাৰত ব্ৰিটিছ কমনৱেলথৰ অংশ আছিল। সেই সময়ত অসমত ব্ৰিটিছ ভাৰতীয় সেনাৰ পূব প্ৰান্তীয় কমাণ্ডো হিচাপে বাৰ্মা অঞ্চলত কাৰ্য কৰি আছিল। উত্তৰ পূৰ্বাঞ্চলৰ পূব প্ৰান্তত অৱস্থিত ডিগবৈ চহৰ তেতিয়াৰ বাৰ্মা সীমাৰ নিচেই কাষত অৱস্থিত হোৱাৰ বাবে সীমামূৰীয়া লিডুপথৰ ডিগবৈত এখন সৈন্য চিকিৎসালয় স্থাপন কৰিছিল। পিছলৈ চিকিৎসালয়খনৰ কাষতে এখন সমাধি ক্ষেত্ৰ গঢ় লৈ উঠে। যুদ্ধৰ সময়ত চিকিৎসালয়খনত মৃত ঘোষিত সৈন্যসকলক ইয়াতেই সমাধিস্থ কৰা হৈছিল। দ্বিতীয় বিশ্বযুদ্ধৰ শেষলৈকে ইয়াত 70টা সমাধি আছিল। পিছলৈ কমনৱেলথ সেনা সমাধি সেৱাৰ বিষয়াসকলে ইয়ালৈ পানীতোলা, যোৰহাট, মাৰ্ঘেৰিটা, তিনিচুকীয়া, লিডু আদি অঞ্চলৰ পৰা কেইবাটাও সমাধি আনে। স্থায়ী সংৰক্ষণৰ অভাৱৰ বাবে এই সমাধিসমূহ পাছলৈ ডিগবৈলৈ স্থানান্তৰ কৰা হয়। বাৰ্মাৰ সিংভয়াঙত থকা আমেৰিকা যুক্তৰাষ্ট্ৰৰ সেনা সমাধি ক্ষেত্ৰৰ পৰাও এজন সৈনিকৰ সমাধি ডিগবৈ যুদ্ধ সমাধি ক্ষেত্ৰলৈ অনা হয়। প্ৰথমে ডিগবৈ সমাধি ক্ষেত্ৰ মুখ্য পথৰ পৰা উঠি যোৱা টিলা এটাত স্থাপন কৰা হৈছিল। পিছলৈ 1950 চনৰ প্ৰবল অসম ভূমিকম্পত সমাধি ক্ষেত্ৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হয়। 1953 চনৰ বৃষ্টিপাত আৰু ভূমিস্খলনৰ বাবে ইয়াক সেই ঠাইৰ পৰা স্থানান্তৰ কৰি বৰ্তমানৰ স্থানলৈ অনা হয়। বৰ্তমান ইয়াতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ 197 গৰাকী কমনৱেলথ ৰাষ্ট্ৰসমূহৰ সৈনিক আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ, ইটালী, বেলজিয়ামৰ এজনকৈ সৈনিকৰ সমাধি আছে। ডিগবৈৰ এই যুদ্ধ সমাধি ক্ষেত্ৰ আজিও দেশ বিদেশৰ পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, News18, অসম নৰ্থ ইষ্ট।